কৃষকৰ বাবে এক আশাৰ বতৰা শ্যামা প্ৰসাদ মুখাৰ্জীৰ ৰূপৰাম প্ৰজেক্টৰ জৰিয়তে কৃষকে লাভ কৰিলে কৃষি সঁজুলি। ইতিমধ্যে কেন্দ্ৰই অসমৰ বাবে ৰূপৰাম প্ৰকল্পৰ 5খনকৈ আঁচনিৰ অনুমোদন জনাইছে। ধেমাজি, কোকৰাঝাৰ, কাৰ্বি আংলং আৰু হাজোত এই আঁচনিৰ জৰিয়তে বিভিন্ন কৃষি সঁজুলি বিতৰণ কৰা হয়। হাজো কৃষি বিভাগৰ কাৰ্যালয় চৌহদতো বিধায়িকা সুমন হৰিপ্ৰিয়াই হিতাধিকাৰীৰ মাজত বিতৰণ কৰে কৃষি সঁজুলি। সমষ্টিটোৰ 1 নম্বৰ গাঁও পঞ্চায়ত, 2 নম্বৰ গাঁও পঞ্চায়ত আৰু কুলহাটী গাঁও পঞ্চায়তৰ কৃষকৰ মাজত 465টা বেটেৰীযুক্ত স্প্ৰে মেচিন আৰু 33টা মিনি ৰইচ মিল বিতৰণ কৰে বিধায়িকাগৰাকীয়ে। কৃষকলৈ আগবঢ়োৱা এই বেটেৰীযুক্ত স্প্ৰে মেচিনসমূহ চলিব স্বয়ংক্ৰিয়ভাৱে আৰু যাৰ ফলত কৃষকসকলে যথেষ্ট সকাহ লাভ কৰিব। আনহাতে মিনি ৰাইচ মিলৰ জৰিয়তে ঘণ্টাত প্ৰায় 1 কুইণ্টল ধান বান্ধিব পাৰিব কৃষকে। ইফালে একেটা অনুষ্ঠানতে খেতিয়কসকলক 1 টকাৰে কৃষি বীমা কৰিবলৈ অনুৰোধ জনায় কৃষি বিষয়াৰ লগতে বিধায়িকাগৰাকীয়ে। ইতিমধ্যে আমাৰ ৰূপৰাম প্ৰজেক্ট অসমত 5টা চেংচন হৈছে, ধেমাজিত 2টা, হাজোত 1টা, কোকৰাঝাৰ আৰু কাৰ্বি আংলং। কিন্তু তেনে ক্ষেত্ৰত মোৰ ভাল লাগিছে যে হাজোত সমষ্টিত আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ সকলো অফিচাৰ, আমাৰ জিলা পৰিষদৰ তেওঁলোকৰ তৎপৰতাত আমি হাজোত সমষ্টিত আমি কাম আৰম্ভ কৰি দিলোঁ। ইয়াৰ ৰূপৰাম প্ৰজেক্টত আমি এয়া আজি কৃষি বিভাগৰ যে বিপ্লৱ আহিছে, কৃষি বিভাগৰ বিপ্লৱ বুলি এইকাৰণে কওঁ যে আমি ইকনমিকেলি অৰ্থনৈতিকভাৱে তেওঁলোকক আমি এতিয়া সবল কৰিবলৈ গৈ আছোঁ। এই 3খন পঞ্চায়তৰ কৃষকসকলক, যিসকলে ফুলৰ খেতি কৰে, মেইনলি ফুলৰ খেতিসকলক আমি এই মুহূৰ্তত লৈছোঁ। আৰু তাৰ লগে লগে যিসকলে শাক পাচলি কৰে তেওঁলোকৰ কাৰণেও ইয়াতে আমাৰ প্ৰভিজন আছে, অৰ্থনৈতিকভাৱে সবল কৰাৰ কাৰণে। আমি বেটাৰী অপাৰেটৰ এয়া স্প্ৰেয়াৰ, এই স্প্ৰেয়াৰে তেওঁলোকে আমাৰ যি সাধাৰণতে মেনুৱেল স্প্ৰেটো দিওঁতে গোটেই দিনটো মাৰিব লাগে, কষ্ট হয়, আপোনালোকে নিশ্চয় দেখা পাইছে। এইটো বেটাৰী অপাৰেটৰ, বেটাৰী এবাৰ চাৰ্জ কৰি পেলাই লগাই দিলে গোটেই দিনটো আমাৰ চলিব। বৰপেটাৰ জুনিয়া সমষ্টিত বেকী নৈৰ তীব্ৰ খহনীয়া। চিকনি, ঝাউৰিমাৰী, শৈলমাৰী আদি অঞ্চলত বেকী নদীৰ ব্যাপক খহনীয়া অব্যাহত। বেকী নদীৰ বুকুত জাহ গৈছে হাজাৰ হাজাৰ বিঘা কৃষিভূমি। ধান, মৰাপাত, মাকৈ আদি খেতি জাহ যোৱাৰ সমান্তৰালকৈ কেইবাটাও পৰিয়ালৰ মাটি ভেটি উচন হৈছে বেকী নৈৰ বুকুত। শুকুৰবাৰে গৰা খহনীয়া পৰিদৰ্শন কৰি এই ক্ষেত্ৰত চৰকাৰক শীঘ্ৰেই বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে কলগাছিয়াৰ জিলা আমচুৱে। অন্তৰ্গত শৈলমাৰী গাঁও, টাকাকাটা গাঁৱত আজি গৰাখহনীয়া 2-3 দিন ধৰি যিমান প্ৰবল বৃদ্ধি হৈছে, আমাৰ ইয়াৰ যিখন দৰিদ্ৰ মানুহবিলাকৰ ঘৰ বাৰী আছিল বহুতখিনি ঘৰ বাৰী ভাঙি একেবাৰে নদীত জাহ গৈছে। আৰু এতিয়া আৰু যিমানখিনি ভাঙিবলৈ ধৰিছে, আমি অসম চৰকাৰক দাবী জনাম অতি সোনকালে অসম চৰকাৰৰ জলসিঞ্চন বিভাগৰ মন্ত্ৰী মাননীয় কেশৱ মহন্ত ডাঙৰীয়াক মই অনুৰোধ জনাম, আমাৰ বৰপেটা জিলাত এই জনীয়া সমষ্টিৰ অন্তৰ্গত যিখিনি নদীপৰীয়া ৰাইজ আছে, যিখিনি নদীপৰীয়া ঠাই আছে, এইখিনি নদী বান্ধৰ ব্যৱস্থা কৰিবলৈ আমি দাবী জনাম। বেকী নদীৰ গৰাখনীয়াৰ কবলত আমি পৰিছোঁ আৰু এই বেকী নদীৰ আণ্ডাৰতে আমাৰ এই চিকনি, জাউৰিমাৰী, টাগাৰা আৰু আমি য'ত থিয় হৈ আছোঁ এইটো শুলমাৰী হয়। এই শুলমাৰী গাঁৱত আমাৰ বেকী নদীৰ ইমান গৰাখনীয়াৰ তাণ্ডৱ হৈছে যে আমাৰ এনেকুৱা অৱস্থা হৈছে, আজি কেইদিনমান আগৰ পৰাই, প্ৰায় এসপ্তাহ আগৰ পৰাই মানে এনেকুৱা ভাঙি ভাঙি প্ৰায় আমাক কেইটামান ঘৰ অলৰেডি কেইটা পৰিয়াল গৰাখহনীয়াত জাহ গৈছে। মানে তেখেতৰ ঘৰ আছিল আৰু ইফালে আমাৰ পশ্চিমফালে 4-5টা পৰিয়াল অলৰেডি তেখেতৰ ঘৰ 2 নদীতো গৈছে। ভাঙিব পৰা নাই, বৰষুণৰ কবলত পৰি পেলাই আমি এইখিনি কাম কৰিব পৰা নাই, নদীত গৈছে কিছুমান। গোৱালপাৰাত উপস্থিত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল গোৱালপাৰাৰ আগিয়াত বান পৰিস্থিতিৰ বুজ ল'লে মুখ্যমন্ত্ৰীগৰাকীয়ে। আগিয়াৰ বালিজান ছোৱালী হাইস্কুলৰ আশ্ৰয় শিবিৰত মুখ্যমন্ত্ৰী সোণোৱাল, আশ্ৰয় শিবিৰত বানাক্ৰান্তসকলক খবৰ ল'লে মুখ্যমন্ত্ৰী সোণোৱালে। জিলা প্ৰশাসনক শিবিৰটোত খাদ্য যোগান ধৰাৰো নিৰ্দেশ দিয়ে। শিবিৰত থকা শিশুসকলৰ সৈতেও মত বিনিময় কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। আগিয়া লক্ষীপুৰ সংযোগী ৰাজ্যিক ঘাইপথতো উপস্থিত হৈ মুখ্যমন্ত্ৰী সোণোৱাল বানত উটি গৈছিল ৰাজ্যিক ঘাইপথটোৰ এটা অংশ। পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে আবেলিৰ খবৰত সময় হৈছে এটি চমু বাণিজ্যিক বিৰতিৰ।